নমস্কাৰ মোৰ ইউটিউব চেনেলৰ সমূহ দৰ্শকসকলে মই স্বাগতম জনাইছো বহুদিন আপোনালোকৰ মাজত ফেস ক্যাম ভিডিও কৰা নাই আজি আহিছো এটা ভাল খবৰলৈ কিছুদিন আগতে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনৰ উদ্যোগত ৰাজ্যখনৰ 221 গৰাকী শিক্ষকৰ 221টা শৈক্ষিক ভিডিও প্ৰিমিয়াৰ একেলগে ইউটিউবত কৰাৰ বাবে ইণ্ডিয়া বুক অফ ৰেকৰ্ডছে মোৰ নামটো ইউটিউব চেনেলৰ স্বত্বাধিকাৰী হিচাপে ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত অন্তৰ্ভুক্ত হৈছিল আজি অলপ আগতে মই এটা বাকচ পালো গতিকে মই ভাবিছো যে এই যিখিনি সুখৰ বতৰা আমাৰ শিক্ষকসকলৰ লগত শেয়াৰ কৰিবলৈ মই এটো আনবক্সিং কৰিবলৈ ওলাইছো কি আছে মই নাজানো গতিকে মই আনবক্সিং কৰিবলৈ ওলাইছো গতিকে খুলি চাও ইয়া চাওক ফ্ৰম ইণ্ডিয়া বুক অফ ৰেকৰ্ডছ হাৰিয়ানা তেওঁলোকৰ অফিচ হয় সেকেন্ড ফ্লোৰ গ্ৰীনফিল্ডছ কলোনী ফৰিদাবাদ হাৰিয়ানা গতিকে তেওঁলোকৰ পিছত চাইছো প্ৰথমে দেখিছো কি কি আছে ইয়া এটা নিশ্চয় এটা বেজ হ'ব কোনফালে খুলে লক কৰা আছে মই এটা কাটি দিছো অকমান কাটি দিতে খুলে যত্ন কৰিছো ইণ্ডিয়া বুক অফ ৰেকৰ্ডছৰ এটা ধুনিয়া ইয়া বেজটো মই পিন্ধি লওঁ প্ৰথমে গতিকে বেজটো মই পিন্ধি লওঁ ইয়া বেজটো অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনৰ উদ্যোগত আয়োজন কৰা প্ৰতিযোগিতাৰ পৰা পোৱা ভিডিঅ'বোৰ মই আপলোড কৰিছিলো আসলতে এই ভিডিঅ'ৰ যি ৰেকৰ্ড হৈছে তাৰ দাবিদাৰ ৰাজ্যখনৰ 221 গৰাকী শিক্ষক শিক্ষয়িত্ৰী আৰু অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলন আপোনালোকৰ হৈ মই যেটো ইয়াতে বেজ দিছে তেওঁলোকে এটো মই পিন্ধি লৈছো বহুত ধুনিয়া পিন্ধি পেলাই বহুত ভাল লাগিল গৰ্বিত অনুভৱ হ'ল যে ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত মোৰ নামটো অন্তৰ্ভুক্ত হৈছে ধুনিয়াকে শুনালি এইটো medal.india book of records লিখা আছে ইয়া ঠিক আছে নেক্সট চাইছো নেক্সট এইটো এটা ধুনিয়া এটা মোমেন্টো দিছে তেওঁলোকে এইটো এটা বেজ ওয়ান টাইপ অফ বেজটো ধুনিয়াকে লগাব পাৰি এনেকে লগাব পাৰি বেজটো ইণ্ডিয়া বুক অফ ৰেকৰ্ডছৰ বেজ পিন্ধি লৈছো এবাৰ আহিছো আসল কথালৈ ইয়া সাইডত থৈ দিছো ইয়া একদম কিমান গধুৰ এখন কিতাপ ইয়া চাওক 2022 চনৰ ইণ্ডিয়াত যিমানবোৰ ৰেকৰ্ড হৈছে এই কিতাপখনত অন্তৰ্ভুক্ত আছে এই কিতাপখন আপোনালোকে পুনেও কিনিব পাৰে যদি চাব খোজে গতিকে কিতাপখনৰ দাম 1500 টকা যদি কোনোবাই কিনিব বিচাৰে ইণ্ডিয়া বুক অফ ৰেকৰ্ডছৰ তৰফৰ পৰা এটা ডায়মণ্ড বুকছে পাবলিছ কৰিছে গতিকে এখানে গোটেইখিনি ৰেকৰ্ডছ আছে মই যেটো মোৰ নামটো যেটো অন্তৰ্ভুক্ত হৈছে 2023 চনৰ কিতাপখনত আহিব তাৰ পিছত আছে ইয়াতে এটা ষ্টিকাৰ দিছে ইণ্ডিয়া বুকৰ মোৰ গাড়ীত লগাবলৈ দিছে ৰিকগনাইজ ৰেকৰ্ড হোল্ডাৰ বুলি এটা মই সাইডত থৈ দিলো মোৰ গাড়ী নাই পিছলৈ কিনিলে লগাম বাৰু আৰু ইয়া মোৰ এটা আই কাৰ্ড দিছে ইয়াত কি লিখা আছে ইণ্ডিয়া বুক অফ ৰেকৰ্ডছ হোল্ডাৰ 2022 গতিকে ফিট এ শিফট Sirkhat Hussain maximum teaching videos premiered on a YouTube channel at the same time India Book of Records বহুত গৰ্বিত ফিল কৰিছো আৰু ইয়াৰ বাবে কিন্তু আপোনালোকে ধন্যবাদৰ পাত্ৰ সাইডত থৈ দিছো আৰু ধুনিয়া এটা পেন আছে চাওক ইমান গোল্ডেন বহুত গধুৰ হয় মই লিখিব নোৱাৰিম সাগে এটো পেনেৰে বহুত গধুৰ হয় এটো কেনেকৈ খুলে এনেকৈ খুলিব সাগে কেনেকৈ খুলিব এনেকৈ চেষ্টাটো কৰি আছো কেনেকৈ হয় এটা একচুয়ালি হেৰি নাই কিমান ধুনিয়া বহুত হেভি হয় পেনটো
গতিকে ইয়াতে ধুনীয়াকৈ ইণ্ডিয়া বুক অফ ৰেকৰ্ডছ লিখা আছে এইটো লিখিবলৈ যত্ন কৰিম এইটো থৈ দিলোঁ মোৰ জেপত তাৰপিছত এতিয়া আহিছোঁ এইটো কি লিখিছে আচ্ছা আচ্ছা এইটোৰ বেলেগ কাগজ কিছুমান ইনষ্ট্ৰাকশ্যন আছে আৰু এইখন চাৰ্টিফিকেট আটাইতকৈ মূল্যৱান বস্তু যিটোৰ কাৰণে ৰৈ আছিলোঁ ইমান India Book of Records certificate. Maximum teaching videos premiered on a YouTube channel at the same time. The record for premiering the maximum number of teaching videos at the same time was set by Sirkhat Hussain, born on February 26, 1976 of Abhayapuri, Assam, created of YouTube channel knowledgehub on June 20, 2021 at 10 a.m. Total 221 teaching videos were premiered in primary teachers in knowledgehub YouTube channel by 221 teachers in collaboration with Assam State Primary Teachers Association as confirmed on December 23, 2021. That signature কৰিছে ডক্টৰ বিশ্বৰূপ ৰয় চৌধুৰী তেখেতে চিফ এডিটৰ হয় ইণ্ডিয়া বুক অফ ৰেকৰ্ডছৰ গতিকে ইয়াত তেওঁলোকে ডেট দিছে জানুৱাৰী 14 তেওঁলোকে পঠাইছিলে মই আজি পালোঁ গতিকে এয়া আছিল আনবক্সিং ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত মোৰ নাম অন্তৰ্ভুক্ত হোৱাৰ পিছত এয়া আছিলে আনবক্সিং আকৌ এবাৰ কৈছোঁ যে ৰাজ্যখনৰ 221 গৰাকী শিক্ষক শিক্ষয়িত্ৰীৰ শৈক্ষিক ভিডিঅ' মোৰ ইউটিউব চেনেলত আপলোড কৰিছোঁ আৰু গতিকে মই ভিডিঅ' লাভ কৰিছিলোঁ অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনৰ উদ্যোগত আয়োজন কৰা কৰোনা মহামাৰীৰ দ্বিতীয় লহৰৰ সময়ত ছাত্ৰ ছাত্ৰীক শৈক্ষিক সহযোগিতা আগবঢ়োৱাৰ উদ্দেশ্যে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনৰ উদ্যোগত আমি এটা প্ৰতিযোগিতা আয়োজন কৰিছিলোঁ আৰু তাত পোৱা ভিডিঅ'বোৰ এই ইউটিউব চেনেলটিত আপলোড কৰাৰ বাবে একেলগে প্ৰিমিয়াৰ কৰাৰ বাবে 2021 চনৰ 20 জুনত আৰু তাৰ বাবে এই ৰেকৰ্ড ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত মোৰ নামটো সোমাইছে যদিও মোৰ নামটো সোমাইছে কিন্তু এই ৰেকৰ্ডৰ দাবীদাৰ অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী আৰু আপোনালোক 221 গৰাকী শিক্ষক শিক্ষয়িত্ৰী আগলৈ এনেকুৱাকৈ আৰু কিবা ৰেকৰ্ডৰ কাৰণে নিশ্চয় আমি চেষ্টা কৰিম আমাৰ মূল উদ্দেশ্য শিক্ষক হিচাপে আমি ছাত্ৰ ছাত্ৰীক পঢ়ুৱা আৰু তেওঁলোকক শৈক্ষিক সহযোগিতা আগবঢ়োৱা যদি আপোনালোকে মোৰ চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে চেনেলটি সাবস্ক্ৰাইব কৰি দিব বেল আইকনটো দবাই দিব আৰু ভাল লাগিলে কমেন্ট কৰিব বেয়া লাগিলে ডিসলাইক কৰিব আশা কৰোঁ আপোনালোকে ভাল পাইছে আপোনালোকৰ সুস্বাস্থ্য কামনা কৰিছোঁ আপোনালোকে ভালে থাকক জয় আই অসম জয় হিন্দ